আততায়ীয়ে গুলছাৰ খান নামৰ যুৱ ব্যৱসায়ীজনক গুলিয়াই হত্যা কৰাৰ 12 ঘণ্টাৰ পিছতো আৰক্ষীয়ে সম্ভেদ উলিয়াব পৰা নাই হত্যাকাৰী। লক্ষীপুৰৰ লালুকত যুৱ ব্যৱসায়ী হত্যা। কোনে হত্যা কৰিলে গুলছাৰ খানক? কিয় হত্যা কৰা হ'ল গুলছাৰক? ইয়া নিখৰ দৃশ্য। লালুকত যুৱ ব্যৱসায়ী গুলছাৰ খানক কোনো অজ্ঞাতযোগে নিচেই ওচৰৰ পৰা গম পাইছো মানুহে ৰাইজে পাণ চান খাই আছে, পাণ বনাই দি আছো, তাৰপাছত শব্দ শুনিছোঁ, ৰাইজে পাণ দি আছো, কাষ্টমাৰলৈ কৈ আছে ইয়াৰ শব্দ শুনি আছো, গুলজাৰ ইয়াৰ মাৰি আছে, শব্দ শুনি আছো, বমৰ শব্দ, তে আপোনাৰ এই দোকান চোকান পৰা চব ওলাই আহা, তিনিটা শব্দ শুনিছোঁ মই, পৰি টকা দেখা পাইছোঁ মই। সংঘটিত কৰা বুলি সন্দেহ কৰা হৈছে। লালুকৰ পৰা হাছনুৰ আলম।